পিন্ধনত এখন শাড়ী, মুখত স্পষ্ট পূর্ণ আত্মবিশ্বাস, নাই ভয় নাই সংকোচ কিংবা সংশয়। এইবাৰ আচৰিত হোৱাৰ পাল আপোনাৰ, কিয়নো এনে দৃশ্য আপুনি সহজতে দেখাটো বাদেই সাধাৰণতে কল্পনাও নকৰে। শাড়ী পৰিহিতা মহিলাগৰাকী এয়া বহিছেহি এখন ডাম্পাৰৰ আসনত, আৰু সম্পূৰ্ণ প্ৰত্যয়েৰে ডাম্পাৰখন ষ্টাৰ্ট কৰি তেওঁ আগবাঢ়িছে লক্ষ্যস্থান অভিমুখে। অনন্য একক পারদর্শিতারে বিশ্বক্ষণ এই মহিলাগৰাকী হৈছে বাক্সাৰ সুবনখাটাৰ বিনীতা বড়ো বসনেট। চাং ময়ো পাৰো না নৰো এনেকৈ বুলি অলপ ট্ৰাই কৰি চালোঁ, আৰু সেনেকৈ অলপ গাড়ীখন EMI-ৰ ল'লোঁ। EMI-ৰ লৈ লাহে লাহে যিটোকে আনৰ গাড়ী চলাব ভয় লাগে, কিন্তু যেতিয়া নিজৰ হ'ল তেতিয়া অলপ আজি অলপ কালি অলপ ড্ৰাইভাৰ ভাইটিকেইটাৰ লগত যাই যাই সেনেকৈ শিকিলোঁ। চামতা যাওঁ, অহাই বৰমা যাওঁ, টিহু যাওঁ, নলবাৰী মেইন হাৱাইত তাৰমানে অলপ ভয় লাগে আৰু নিজকে, যিটোকে বেছি বছৰো হোৱা নাই শিকাটো, 2 বছৰমান হ'ল আৰু মই শিকাটো। কৰ্মোদ্যম আৰু মানসিক দৃঢ়তাৰ সংজ্ঞা কি, তার উত্তর বিনীতা বড়ো বসনেটর এই কাম আর সবল মানসিকতা, যার বাবে আজি চর্চার বিষয় হয়ে উঠিছে মহিলাগৰাকী। কেবল একাগ্রতা আর অদম্য মনোবল সারথি করে এইদরেই বিনীতা বড়ো বসনেটে করে দেখাইছে মহিলার বাবে এক প্রকার অসম্ভব যেন এই কাম। যি কাম এও করা নাই কোনো অভিলেখ গড়ার উদ্দেশ্যে কিংবা কোনো বিশেষ পরিস্থিতির বাধ্যবাধকতার বলি হয়ে, বরং সম্পূৰ্ণ নিজৰ ইচ্ছা আৰু সিদ্ধান্তৰেই এইখন ডাম্পাৰ কিনি নিজেই চালকৰ আসনত বহিছে তেওঁ। মই মালিকে যদি 2 টকা কমাইছে ময়ো 1 টকা কমাই মালিকক সহায় কৰি দিওঁ, এই সিটো বা সেয়ে ভাবি তাৰমানে ষ্টাৰ্টতে গাড়ী ভাড়াত আনি আনি সেই কৰিলোঁ আৰু লাহে লাহে নিজেও কিনিলোঁ। সেয়ে সকলো মানে মহিলাকেইটাক ক'ব খোজোঁ আৰু মই, কাম কোনো ডাঙৰ সৰু নহয় আৰু মানে আনৰ ওপৰত ভৰসা কৰি মাত্ৰ নাখিব। এটা যাই যাই তাৰমানে ইখনকো আৰু মনত এটা হেঁপা, আৰু মনত হেঁপা থাকিলে তাৰমানে চব কৰিব পাৰে। সেইকাৰণে সকলো মহিলা আগবাঢ়ি আহক, কৰক, মানে যেনেকৈ মই কৰি আছোঁ সেনেকৈ কৰক। আৰু ডাম্পাৰ চলাই মাত্ৰ আমাৰ মহিলাৰ কাৰণে মানে কাম নহয় বা ঘৰত আমি সহায় কৰাৰ মানে এইটো মাত্ৰ এটা ৰাস্তা নহয়। আমি গৰু ছাগল গাহৰি হাঁহ কুকুৰা মুৰ্গী পালনৰ পৰা লৈ কাপোৰ বোৱা পৰ্যন্ত লৈ আমি সেইকেইটা কাম কৰিও আমি ঘৰত মানে সহায় কৰিব পাৰোঁ। শ্লোগান সৰ্বস্ব আন্দোলনৰ নামত কৰ্ম বিমুখ হোৱা একাংশ অসমীয়াৰ সন্মুখত, নাৰী হোৱাৰ বাবে দুৰ্বল বুলি থমকি ৰোৱাসকলৰ সন্মুখত এই দৃষ্টান্তৰেই বিনীতা বড়ো বসনেট নিশ্চয় এক সফল পৰিচয়। প্ৰত্যাহ্বান নেওচি প্ৰতিগৰাকী অসমীয়াই আঁকোৱালি লওক অনুৰূপ কৰ্ম সংস্কৃতি, সাম্প্ৰতিক সময়ৰো দাবী এয়াই। বৰমাৰ পৰা তপন ডেকাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।